नमस्कार, आज मैं आपनलोक साधारण बनवा बस्तु देखाम। आसलते बनवा बुले नहय रेडिमेड आपनलोके एनेके केतिया खाय पाइसन ने नाजानो, किन्तु बटर जेतिया डावरिया हय खूब जेतिया जलापुरा खाबले मन जाय। मय एनेके साना केनेके बनाय खाउ देखुवाबले मन गल आजि आपनलोक। एया हसे साना, आसलते साना एतु ইয়াত সব মিক্স এটো, কিন্তু যেটো ডালবুট চানা বুলি কয় সেইটো হ'লে বেছি ভাল হয়। মই এটুকে পালোঁ আজি, এয়া চানা কেইটামান লৈছোঁ আৰু এনেকৈ অলপ এয়া পিঁয়াজ লৈছোঁ। পিঁয়াজ অকণ সৰহকৈ দিছোঁ, মধ্যমীয়া চাইজৰ এটা পিঁয়াজ সৰু সৰুকৈ এনেকৈ কাটি লৈছোঁ। যদি আপোনালোকে পিঁয়াজৰ পৰিমাণটো বেছিকৈ দিব বিচাৰে, বেছিকৈ খোৱাসকলে দিব পাৰিব নিজৰ আন্দাজ মতে। আচলতে পিঁয়াজটো বেছি হ'লেহে খাই ভাল লাগে। আৰু ইয়াত আপোনালোকে যদি আৰু অলপ বাদাম দিব বিচাৰে, তেতিয়াহ'লে এনেকুৱা ভজা বাদাম থাকিলে আপোনালোকে মিক্স কৰি দিব পাৰে। এতিয়া মই ইয়াতে এই পিঁয়াজখিনি মিক্স কৰিছোঁ। আৰু ইয়াতে মই দিম মিঠাতেল, কেঁচা মিঠাতেল এনেকৈ অলপ সৰহকৈ দিব। আগতে খুব খালোঁ এনেকৈ বনাই বনাই, কিন্তু আজি বহুত দিনৰ মূৰত মানে ইমান খাবলৈ মন গ'ল, ভাবিলোঁ আপোনালোককো দেখুৱাওঁ এনেকৈ। এতিয়া এইখিনি আমি সব মিক্স কৰি ল'ম। কেঁচা মিঠাতেলটো দিয়াৰ পাছত মানে যিটো গোন্ধ আহিছে, সেই গোন্ধটোতে আচলতে মেইন কথাটো থাকে, মানে লোভনীয় হয়, নাকত ধৰি যায়। এই চৰ্দি হৈ থাকিলে বা জ্বৰ চৰ্দি কাহ এইবোৰ হৈ থাকিলে একদম এনেকৈ বনাব, কেঁচা মিঠাতেল সৰহকৈ দি খাই দিয়ক। আৰু ইয়াত আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে, নেমু অকণ চেপি দিব পাৰে। মই নেমু নাই দিয়া, কাৰণ নেমু দিলে কি হয় সেমেকি যোৱা লেখীয়া হৈ যাব, সেইটো কাৰণে মই নেমু নিদিওঁ। ডাইৰেক্ট চানা কিনি আনক, পিঁয়াজ কাটক আৰু এনেকৈ মিঠাতেল অলপ সানক। ইমান যে ভাল লাগে খাই এইকণ চানা। এনেকৈ হয়তো আপোনালোকে খায়েই চাগে, কিন্তু তথাপিতো আজি ভাবিলোঁ নহয় আপোনালোককো অকণ দেখুৱাওঁ, লোভ লগাওঁ। আচলতে লোভটো লগাই দিওঁ আৰু, মন গৈছে চাগে নহয় জানো খাবলৈ। ঠিক আছে, এইকণকে দেখুৱাবলৈ আছিলে। তেতিয়াহ'লে মই এতিয়া চানাখিনি খাওঁ আৰু দেই, ইমান দেৰিটো ৰৈ থাকিব নোৱাৰি নহয় জানো। ঠিক আছে, বাই বাই।